पोले पोले ओनु पोले अनुरागी अभिमाने बिखाला कामरे उड़ी फुरे सिलार दरे সোমবাৰে শিৱ মহাদেৱক পূজা কৰিবলৈ আহোঁ। সোমবাৰে শিৱ মহাদেৱক পূজা কৰিলে মনৰ কামনা পূৰ্ণ হয় আৰু সকলো অপায় অমংগল দূৰ হয়। মহাদেৱে আমি যি বিচাৰো সেয়াই দিয়ে নেকি মা? অঁ মা, শুদ্ধ অন্তৰে পূজা কৰিলে তেওঁ সকলো দিয়ে। দে হ'ব দে, মই গৈ আছোঁ। এইবাৰ দেখোন কিন্তু ইয়াত কেনেকৈ, মানে বাছত সেই ছোৱালীজনী নহয়তো? মোৰ শ্বাৰ্টটোত কি যে হৈ আছে, সপোনত সেয়া এতিয়া আকৌ একো দেখোন ধৰিবই পৰা নাই। মই নীলৰ লগত এইখিনি কথা পাতিব লাগিব। অ বাবা, ভাত বাঢ়িলো, খাই। অ মা, গৈছো। উফ, কিনো ফোনটো, নেটৱৰ্ক নাথাকি দেখোন।
মাজনীক আকৌ ফোনটো চেঞ্জ কৰি ল'বলৈ ক'লেও নলয় নহয়। কিবা এটা ইম্পৰ্টেণ্ট কথা থাকিলেও ক'ব নোৱাৰি। বৌ কিবা হ'ল নেকি? আপুনি দেখোন বৰ চিন্তাত আছে। নাই অ', মালে ফোনটো লগাই আছোঁ, ফোনটো লগা নাই। তুমি কি কৰি আছা পিছে? এনেই জব ভেকেঞ্চি কেইটামান চাই আছোঁ, কিবাকে পাই যাওঁ নেকি, চাওঁচোন বা কি হয়। আজিকালি জবৰ কাৰণে যিবিলাক পোষ্ট ওলায় ফোনতে দেখোন পোৱা যায়। কিনো আউটডেটেডৰ নিচিনা পেপাৰত চাই আছা? ফোনত এপ এটা ডাউনলোড দি ল'বা আকৌ। আৰু আজিকালি চাকৰিৰ কাৰণেতো ভাল কোৱালিফিকেশ্যন লাগে, তুমিতো পঢ়া শুনাবোৰ আগ নবহালাই। আৰু তাতে আজিকালি পৰীক্ষাবোৰো টান, আৰু চব পইচাৰ খেল, আৰু এইখন ঘৰতো পইচাৰ অভাৱেই। মুঠতে মেইন প্ৰব্লেমটো হ'ল অভাৱ। সেয়া লাগিলে শিক্ষাই হওক নতুবা পইচাই হওক, তুমি বুজিছা ন? বুজিছোঁ বৌ, বেয়া নাপাবা আকৌ। নকওঁ বুলি ভাবিও সঁচা কথাবোৰ কৈ পেলাওঁ, নহ'লেনো আৰু সঁচা কথাকৈ বেয়া হওঁনে? নাই নাই, আপুনি ঠিকেই কৈছে, আজিকালিৰ পৃথিৱীখন এনেকুৱাই। বুজিছা যদি বাৰু ভালেই, যিমান সোনকালে বুজা সিমানেই কষ্টবোৰ কমকৈ পাবা। বাৰু ঠিক আছে, মোৰ ফোন এটা আহিছে। ইয়াতে মেলি ল'লি যে আকৌ, এই টেবুলখনত বহি আমনি লাগি গৈছেগে। তয়ো যে আৰু আকৌ ইয়াতো খেচিবি। হ'ব দেচোন, তই আছই দেখোন। হেল্ল' বা, তোৰ ফোনটো লগা নাছিল, তোক কথা কেইটামান ক'বলগীয়া আছিলেই। অঁ অঁ, পেপাৰ কেইখনৰ কথাই। মই উকিলাজনৰ লগত কথা পাতিছিলোঁ, বৰ এটা ঠিক পোৱা নাই দেখোন। তাকেই, মুখখন খুলিবই বিচৰা নাই জানো। আৰু কিবা অলপ দিব লাগিব চাগে। মই কি তোৰ লগত সদায় থাকিম, ডাঙৰ হৈ যা অলপ। তই মোতকৈ আগত জন্ম হোৱাৰ কাৰণ সেইটোৱেই। অ' বা, কি হ'ল, বেয়া পালে নেকি? নাই অ', তোৰ কাৰণে নহয়, মই কিবা বেলেগ এটাহে ভাবি আছোঁ। তাতে বাকী ইনফৰ্মেশ্যন কেইটামানো উলিয়াবলগীয়া আছে। বুজিছোঁ বা, তই চিন্তা নকৰিবি, এইখিনি মোৰ ওপৰত এৰি দে। তই মাত্ৰ উকিলক মেনেজ কৰ, মই বেলেগ এজন উকিল বিচাৰোঁ বাৰু। ঠিক আছে, হ'ব দে, বাই। তোমাৰ এই পৃথিৱীখন আকৌ ইয়াতো মেলি ল'লা সীমা? মই বুজা নাই। একো নাই দিয়া। হেৰি নিহা। অঁ বৌ। তুমি পাৰা যদি পৰীক স্কুলৰ পৰা লৈ আহিবাচোন। হ'ব। বা কেনেকৈ যাব, বা টিউশ্যন আছে নহয়? টিউশ্যন নাই বুলি কোৱাৰ কাৰণেহে মই কথাটো ক'লোঁ, নতুবাতো নক'লোৱেই হয়। আৰু এটা কথা সীমা, তুমি বৰ বেছিকৈ চিন্তা নকৰা নে কিছুমান কথা? আৰু বাৰ লগত যেতিয়া মই কথা পাতি থাকোঁ, তুমি মাজত মাত নিদিবা, সৰু নহয় সৰু হৈয়ে থাকা। আৰু থাকিল টিউশ্যনৰ কথাটো, টিউশ্যন কৰিনো নিহায়কৈ টকা পায়, অহা যোৱা কৰোঁতেই দেখোন গোটেইখিনি টকা যায়। তাতকৈ ঘৰতে থাকি ঘৰৰ কাম কৰাই ভাল, বিয়াৰ পাছত কামত আহিব। তুমি বৰ বেছি কোৱা নাইনে? মই এনেও কথা ক'লে বেছিকৈ কোৱা নিচিনাই লাগে, কিন্তু মই জানো মিছা কথা কৈছোঁ। এতিয়া শান্তি পালা মানুহক কথা শুনাই? সঁচা কথা ক'লে ইমান অভাৰ ৰিয়েক্ট কৰিবও নালাগে। এই চব ক সীমা, মই কিবা ভুল কৰিলোঁ নেকি? তই কিয় এনেকৈ ভাবিছ? এনেকৈ ভাবিলে তোক আৰু চল পাব। আৰু তই চাকৰি কৰ, টিউশ্যন কৰ, সেইটো তোৰ ব্যক্তিগত কথা, আজিলৈকে তোক ঘৰৰ মানুহে একো কৈ পোৱা নাই, না মা দেউতাই তোক কিবা কৈছে? মই আজিলৈকে বুজি নাপালোঁ, বৌয়ে মোক বেয়াই পায় নে মোৰ ভালৰ কাৰণে কয়, সেইবোৰ একো নাজানো মই। কিন্তু হ'ল বোলে যি টি তোক কৈ দিব নোৱাৰে তোক। তই এতিয়া আকৌ উদণ্ড হৈ যি টি নক'বিচোন, আমাৰ ঘৰখনত গণ্ডগোল হোৱাটো মই কেতিয়াও নিবিচাৰোঁ, আৰু মোৰ কাৰণে কোনোবাই অশান্তি পোৱা সেইটো মই কেতিয়াও নিবিচাৰোঁ সীমা। তয়েই কচোন সীমা, মোৰ বিয়াই জানো মূল কাৰণ নহয়,
আজি যদি মোৰ বিয়া হৈ গ'ল হয় কাৰো একো ক'ব লগাই নাথাকিলে হয়। তই কিয় এনেকৈ ভাবিছ কচোন? মোৰতো এনেকুৱা লগা নাই যে তই গুচি যোৱাৰ পিছত মা দেউতাহঁত সুখত থাকিব। তইনো কেনেকৈ দেখিবি অ', কাৰণ তই একো বুজি পোৱা হোৱা নাই। তই এতিয়াও সৰু হৈ আছ সীমা, তোক যি ব্যৱহাৰ কৰিছে তাৰ পুতক মই লৈ হেৰিম। তই চাই থাক ক'ত যাওঁ, আছে কাম এটা। তোমাৰ লগত মোৰ দুটামান কথা আছে। কথা? আকৌ কি কথা? মোৰ কোনো ইচ্ছা নাই তোমাৰ লগত এনেকৈ কথা পাতিবলৈ, কিন্তু মা অহাৰ আগতে মোৰ কথাখিনি শেষ কৰোঁ, নহ'লে আকৌ তুমি বেছেৰি হয় দেখুওৱা যে। কি ক'ব বিচাৰিছা চিধা চিধি কৈ কোৱা। আচ্ছা তেন্তে পইণ্টতে আহোঁ, তুমি মোৰ বা কেনেকৈ সদায় কথা শুনাই থাকিব নোৱাৰা? তুমি কেতিয়াবা আমাক তোমাৰ মনৰ কথা বুলি কৈ পাইছানে? এইখন ঘৰলৈ অহাটো তোমাৰ কেইবছৰো হ'ল। শুনা, তোমাৰ কাৰণে সদায় তোমাৰ মাৰা ঘৰখনেই সদায় আগত। কেনেবাকৈ যদি আমাক সদায় আপোন বুলি ভাবিলাহেঁতেন, আজি তুমি তেনেকৈ বা তেনেকৈ কথা শুনাই নাহিলাহেঁতেন, এনেকুৱা হ'ব পৰা হ'লে তুমি বহুত সুখী হ'লাহেঁতেন। তুমি দাদাৰ লগত সুখত আছা নে দুখত আছা সেইবোৰ মই ক'বলৈ নাযাওঁ, কিন্তু তুমি যে আমাৰ ঘৰখনৰ লগত মিলিব পৰা নাই সেইটো মই ভালকৈয়ে জানো। আৰু তাৰ প্ৰমাণ দাদাৰ লগত ৰাতিপুৱা লগা কাজিয়াখন। আচ্ছা তুমি মানে মনে মনে শুনি থাকা? মোৰ কোনো চখ লগা নাই তোমালোকৰ কথা শুনি থকাৰ, কিন্তু ঘৰখন সৰু যে, সৰু ঘৰত কোনোবাই কিবা এটা ক'লে এনেই শুনি পোৱা যায়। তুমি মোক ৱাৰ্নিং দিছা নেকি? বুজাইছোঁ, বিশেষকৈ এই সৰু ঘৰখনত মনৰ মিল হ'বলৈ কি কি কৰিব লাগে। জ্ঞান নিদিবা, তুমি মোতকৈ বহুত সৰু। সৰু ডাঙৰ মাত্ৰ সংজ্ঞা। বহুত বেছি কৈছা তুমি, নাপাহৰিবা মই তোমাৰ বৌ হওঁ। জানো জানো, বহুত ভালদৰে জানো, সেইকাৰণে ভদ্ৰতা সীমা পাৰ কৰা নাই। বাৰু আহিছোঁ। অঁ আৰু এটা কথা, এইবোৰ কথা যাতে মাৰ গানত নপৰে, মই ঘৰখনত অশান্তি হোৱাটো নিবিচাৰোঁ। হেল্ল হেল্ল, কথা এটাৰ কাৰণে ফোন কৰিলোঁ। হয়, দুটামান চাইনৰ দৰকাৰ আছিল বাইদেউ। এতিয়া আকৌ নতুন ইনফৰমেশ্যন যে, একচুৱেলি নতুনকৈ পুটআপ কৰা ফাইলটোত লিগেল হেয়াৰ চাইন লাগে। কি? হয় মানে আপুনি ক'ব বিচাৰিছে এতিয়া মাটিখিনি যাৰ নামত ৰেজিষ্টাৰ হৈ আছে তেখেতৰ সন্তানৰ চাইন ল'ব লাগিব? হয়, যিজন লিগেল হেয়াৰ আছে তেওঁৰ চাইনৰ প্ৰয়োজন হ'ব। কিবা অসুবিধা হ'ব নেকি? আপুনি এনেকৈ হঠাতে ক'লে অসুবিধাটো হ'বই। আপুনি ট্ৰাই কৰকচোন, বাকীটো আমি আছোঁৱেই। হয় হয়, বাৰু মই কিবাকৈ চাইনটো ল'বলৈ চেষ্টা কৰিম। যিকোনো এজনৰ চাইন ল'লে হ'বনে? হয়, যিজন লিগেল হেয়াৰ তেওঁৰে। আচ্ছা ঠিক আছে বাৰু। ঠিক আছে বাইদেউ, ৰাখিছোঁ। এতিয়া কেনেকৈ কি কৰিব পাৰি, মিলাব লাগিব। এইজন উকিলে মোৰ মতে নোৱাৰিব, মায়ে মেনেজ কৰিলে বাকীখিনি মই চাই ল'ম, আৰু যিমান সোনকালে পাৰোঁ কামটো কৰিব লাগিব। এইখন ঘৰত আৰু নোৱাৰিছোঁ। ঐ তই মানে ঘৰলৈ কিয় আহিব নোৱাৰ ন? নহয় অ', দোকানৰ পৰা বাহিৰে বাহিৰে আহিছোঁ। তাতেনো কি হ'ল, পাপু আছে দেখোন, আৰু তোৰ অকল ঘৰ দোকান কৰোঁতেই গৈছে। পাপু আছে কিন্তু তাক সব দায়িত্ব দিব নোৱাৰি ন, তোৰ উৎপাততহে আহিব লগা হ'ল। মোৰ এই কিবা দোকান আৰু ঘৰত লাগি লাগি ক'ৰবাত ৰৈ গৈছোঁ, মই একোৱে ভাল নলগা হৈছে। বলচোন চাহ একাপ খাই ল'বি। নালাগে দে, হ'ব তই কথাটো ক। তোৰ মানে সদায় উৎপাত ন, শুনচোন সেইদিনা এখন ৱেব পৰ্টেল এটাত কোম্পানী এটাৰ কথা গম পালোঁ, তই যদি তাতে এপ্লাই কৰোঁ বহুত ভাল হ'ব, আগে পিছেও বহুত কাম কৰি থাকিব পাৰিবি। ঐ ভাল কথাটো হৈছে যে এইটো অসমত প্ৰথমবাৰ আৰম্ভ হ'ব, আৰু তাতকৈ ভাল কথা তই যদি ঠাইখন সলনি কৰোঁ তোৰ কাৰণেও বহুত বেছি ভাল হ'ব। কি কোম্পানী সেইবোৰ বাদ দে, মই কি কি কৰিব লাগে তোক পিছত বুজাই দিম, এতিয়া জাষ্ট গম পাইছোঁহে, ভাবিলোঁ তোক জনাই থওঁ। দ্বিতীয় কথাটো হ'ল তই বহুত দূৰলৈকে ভাবোঁ। দ্বিতীয় কথা মানে?
প্ৰথম কথাটো কি? প্ৰথম কথাটো হ'ল তই মোক এইটো কথা ক'বৰ কাৰণে ইয়ালৈ মাতি আনিছিলি। মই ভাবিছোঁ কিবা ডাঙৰ কথা হ'ল। আৰে আছে তোৰ ডাঙৰ কথাও আছে। কি ক'বিনে? মই মানে এফালে যাব লাগে, বাইকখন হৈ গ'ল পাম ছাৰ, তো তোকে মাতি দিওঁ বুলি ভাবিলোঁ। তই মানে চিধাকে কথা ক'বলৈ নিশিকিলি ন? এক মিনিট ৰ, পেণ্টটো চেঞ্জ কৰি আহি আছোঁ। যা। ঘৰখনত কিয় বহি থাকিব নোৱাৰে? কিবা এটা চিন্তা আছেনে ঘৰখনক লৈ? ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ঘৰখনত কিমান মুহূৰ্ত থাকে আপুনি? ল'ৰাৰ কথাও কেতিয়াবা চিন্তা কৰি পাইছেনে? মই নাথাকিলে এইখন ঘৰ আগতে তই ইণ্টাৰেষ্টেড হয়নে নহয় সেইটো ক। ইণ্টাৰেষ্টেড মানে কি আৰু, ময়ো ভাবোঁ অকণমান আঁতৰি থাকিলে চাগে মনটো ভাল লাগিব। মায়ে সৰুতে কৈছিল মই বোলে নষ্ট হ'লোঁ, ভাইটিক বোলে বাহিৰত পঢ়াব আৰু মোক ঘৰত কাম কৰাব ৰাখিব। ৰচোন, মা দেউতাৰ কাম কৰাটো কিবা ভুল নেকি? তই ভাবনে মই তেনেকুৱা ভাবিম? ভালদৰে জানো তোক, আজি ইমান বছৰ হৈ গ'ল কিন্তু তোক মই এই কষ্টটোৰ পৰা উলিয়াব নোৱাৰিলোঁ। সময়ে সকলো সলনি কৰে বুলি কয়, মোক দেখোন সময়ে বেছি বিপদলৈ ঠেলি দিলেও। আৰু যদি সময়ে ঠিক কৰে তেতিয়াহ'লে তোকতো মই একেবাৰে সলনি হোৱা দেখা নাই। আৰে এতিয়াও তই মাজে মাজে আগৰ অৰ্জুনৰ দৰে হ, এইটো বহুত কম সময়ৰ কাৰণে। একেলগে কলেজত পঢ়োঁতে তই ঠিকেই আছিলি, অন্ততঃ তই হাঁহিছিলি। হয় দে, আৰু মই চাগে যিমানে ডাঙৰ হৈ গ'লোঁ সিমানেই বেছি দকৈ ভাবিব ল'লোঁ কি কৰিম নাজানো। আৰু মা দেউতাৰ মুখখন এনেকৈ দেখি থাকি থাকি আৰু কি মন যাব ক? তোৰ মনত আছেনে আগতে যে তই ছবি আঁকিছিলি, আজিকালিতো সেয়াও গ'ল। সেইবোৰ এতিয়া মনেই নাযায়, ছবিবোৰ চাওঁ, ব্ৰাছকেইটা লিখা লিখিবলৈ পঢ়ি থাকে, মায়ে কেতিয়াবা চাফা কৰি দিয়ে, জীৱনৰ ৰংবোৰ যে একেবাৰে নোহোৱা হৈ গ'ল, বেলেগ ৰংবোৰো বাদ দিলোঁ তেতিয়া। ইয়াৰ পৰা যদি কেইদিনমানৰ কাৰণে বেলেগ জেগাত কাম কৰোঁ আৰু নতুবা নতুন নতুন মানুহ যদি তই লগ পাওঁ তেতিয়া চাগে তোৰ মনটো ভালে থাকিব। আৰু বাকী থাকিল তোৰ ফেমিলিৰ কথা, সেইটোতো মই আছোঁ বুলি কৈছোঁৱেই ন তোক। হ'ব দে, মই ভাবিম বাৰু।
এই লগ।